অসহনীয় উৎকট গরম বেলির খাও খাও রূপ কামপুরের বহু গাঁওর পানি নুশুকাল প্রখর ৰ’দতো। আজি আমি উপস্থিত আছো নগাঁও জেলার রহা সমষ্টির নিজ জোড়াবাড়ি গাঁত। মানে সতীর্থক দেখাবলে অনুরোধ জানাইছো এক করুণ দৃশ্য। এই একটা ঘর, ঘর এতিয়াও চারিও দিকে একাঠু পর্যন্ত পানি, খালি ঘরটো উলাইছে যদিও ঘরটোর কোনো সম্পত্তি ইতিমধ্যে ঘরটির ভিতর দেখা নাই। এয়া নিজ জোড়াবাড়ি গাঁও, প্রলয়নকারী বানে সকল উটুয়াই নিলে, ঘরবুরর জকাটুহে আছে থিয় হয়ে, চোতালত পানি শুকুয়াই নাই, আজিও আশ্রয় শিবিরতে বানপীড়িত। সকল বস্তু নাইকিয়া হয়েছে, পানিয়ে উটুয়াই লৈ গেছে। এতিয়া রাস্তাতে আছো, কোনো কাপড় কানি নাই, বাসন বর্তন নাই, খাবলে পানি এটুপাও নাপাও। চৰকাৰে সেইখিনি দিলেও একোটা সহায় সুযোগ নিদিয়ে, তার কারণে বহুত দুঃখী হয়ে আছো। এতিয়া বিভীষিকার পূর্বে কোনোজনে টেবুলের উপরতে সিলিন্ডার আর চুলা তুলি থৈছিল, কোনোবাই আকো তামোল গছজোপাতে শিকলি লগাই থৈছিল সাইকেলখন। দুমাহ হল, এতিয়া মামরে খালে সাইকেল। সর্বহরা এই সকল বৈনাট্যই সরকারের পরাও নাপালে ফুটা করি এটাও। মোর স্বামী আছে, লড়া এটা আছে, বুয়ারি এজনী আছে, নাতি দুজনী আছে, এই মোর পরিয়াল সকল রাজপথতে আছে। একো নাই কোয়া, কোনেও একো সুবিধাবিলাক নজনায়, একোয়ে খোয়া নাই। বৰহমপুৰ সমষ্টিত চেক বিতৰণ বিধায়কৰ, সমষ্টিৰ বহু বাসিন্দা আজিও আশ্ৰয় শিবিৰত। প্ৰলয়ৰ বাবে কাক দুখ দিব বিধায়কে? গাঁৱৰ মানুহ ঘৰলৈ গ'ল, কিন্তু টাউনৰ মানুহ এতিয়াও আশ্ৰয় শিবিৰত নাই। আছে দুই এজন আছে, উপায় নাই, থাকিব লাগিব। কেইদিনমান যিমান দিন হয়, আমিতো এনেকুৱা বান এটা আশা কৰাও নাছিলোঁ, আৰু লাহে লাহে হ'ব নহয় জানো। বানে সংহাৰী ৰূপ লোৱা অঞ্চলটো চৰিয়াৰ দৰে। বিধায়ক জিতু গোস্বামীৰ যুক্তি, অপেক্ষা কৰিব লাগিব, পানী উলিয়াই দিয়া অসম্ভৱ। সেই গোটেই এটা চৰিয়াৰ নিচিনা পানীটো, এইটো হ'লে চানড্ৰাই হ'ব লাগিব, নহ'লেতো পানী উলিয়াব লাগিব। মানে এইটো আমি ইমান সোনকালে নোৱাৰে, লাহে লাহে কৰিব। মই ব্যৱস্থা কৰিছোঁ, মই অলৰেডি চাইছোঁ, পানী অকণমান শুকোৱাৰ পাছতে আমি সেইটো এটা ড্ৰেইন এটা বনাব লাগিব। চামগুৰিৰ ভূৰবন্ধাত বানৰ পিছত খহনীয়াৰ কালৰূপ, লাওখোৱাৰ ভূৰবন্ধাৰ নৈপৰীয়াৰ সৰ্বহাৰা হোৱাৰ শংকা। বানৰ পিছত এতিয়া প্ৰবল গৰা খহনীয়া। ভূৰবন্ধা গাঁও পঞ্চায়ত হয়, ভূৰবন্ধা বুলিবলৈ নাইয়েই, বৰ্তমান মানচিত্ৰৰ পৰা হেৰাই যাবলৈ ধৰিছে, যে সাতটা গাঁও আমাৰ ইতিমধ্যে ভাঙচুৰ কৰি লৈ গ'ল গৰা খহনীয়াই। সাতখনকৈ গাঁও যাহ গ'ল মহাবাহুৰ বুকুত, এইবাৰ পুনৰ তিনিখন গাঁও নিশ্চিহ্ন হোৱাৰ পথত। জলসম্পদ মন্ত্রী পীযুষ হাজৰিকালৈ নৈপৰীয়াৰ কাটৰ আহ্বান। জলসম্পদ মন্ত্রী আমাৰ পীযুষ হাজৰিকা ডাঙৰীয়া, তেখেতে ইতিমধ্যে অসমৰ চুকা কোণে ঘূৰি আছে। আমি আহ্বান জনাইছো আমাৰ জলসম্পদ মন্ত্রী ডাঙৰীয়াক, আপুনি আহক, আমাৰ দুখ দুৰ্দশাখিনি আপুনি চাওক, ৰাইজৰ বুজ লওক, আৰু আমাক স্থায়ীভাৱে হলেও সমাধান কৰি দিয়ক। প্ৰতি বাৰিষাতে বান আহে আৰু যায়, খহিয়ে থাকে নৈৰ গৰা, আৰু এই প্ৰকৃতিৰ সংহাৰে একাংশৰ মেৰুদণ্ড এনেকৈ বেকা কৰে আৰু জীৱনত পুনাব নোৱাৰে কাহানিও। ব্যুৰো ৰিপৰ্ট, DY365।